স্বাগতম জানাইছো সকলোকে মোর এটা নতুন ভিডিওলে আৰু আজি আছে মা সপ্তমী আৰু আমি সব যাব লৈছো পূজা চাবলে ইফালে আমাৰ পিয়া হনি লাজ কৰিছে অকণমান মই তাইক দেখাই ন তাই মই ভিডিও কৰা কাৰণে তাই পলাইছে আজি পিয়া ইমান ধুনীয়া লাগিছে চাওক না মই ইমান ধুনীয়া লাগিছে আজি ইমান ধুনীয়া কিন্তু মই ইফালে আমাৰ দেৱৰাজক চাপত আছে ৰেডি হৈছোঁ আৰু যাওঁ পূজা চাবলৈ তো আপোনালোকক একদম ডাইৰেক্ট পূজাখিনি লগ পাইছোঁগৈ গতিকে ভিডিঅ'টো অকণ স্ক্ৰিপ্ট নকৰে সেইফালে চাই যাব আৰু সেইখন ভিডিঅ'টো কেনে পালে কমেণ্ট কৰি জনাব আৰু যদি ভাল পায় তেনে লাইক এটা কৰিব নতুন হ'লে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব দেৱৰাজ পূজালৈ আজি দেৱৰাজ কিবা এটা কৈ দিয়া কিবা এটা কৈ দিয়া নোকোৱা নেকি লুকাইছে লগ পাইছে ডাঙৰ দোকানৰ পৰা